আপুনি ভুল কৰিছে আপুনি বজাৰ কৰিবলৈ গৈছে বজাৰত গৈছে আপুনি প্লাষ্টিক মোনা এখন লৈ যাব লাগে বহুত ডাঙৰ কৈছে ৰবা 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 এটা মোনা নিনে প্লাষ্টিক লৈ যাব মোনাখন কিয় নিনিয়ে মোনাখন মোনাখনত এতিয়া মই চুলাইটো কেনেকে মোনা পানিম বজাৰ কৰিবলৈ গলে সদায় মোনাখন লৈ যাবা প্লাষ্টিকৰ যে বজাৰ কৰি লৈ আহা সেই প্লাষ্টিক কি কৰা তোমালোকে মোনাখন নিলে বেয়া দেখি নহয় যে মোনাত যে প্লাষ্টিকৰ যে বস্তু বজাৰ কৰি আনা সেই প্লাষ্টিকটো কি কৰা এতিয়া চাব দে আমাৰ গুৱাহাটীখনত বানপানী হয়নে নহয় কওকচোন গুৱাহাটীত বানপানী হয়নে নহয় কিয় হয় আপুনি প্লাষ্টিক ব্যৱহাৰ কৰে য'তে ত'তে পেলাই পলিথিনবোৰ য'তে ত'তে পেলাই প্লাষ্টিকৰ পানী বটল এটাত পানী খাব প্লাষ্টিকৰ পানী বটলটো য'তে ত'তে পেলাব চিপছ পেক পেকেট খাব য'তে ত'তে পেলাব প্লাষ্টিকৰ গিলাচত পানী খাব য'তে ত'তে পেলাব সেইবোৰ গৈ নালাত পৰিব আৰু এদিন যেতিয়া বৰষুণ দিব নালাৰ পানীবোৰ জাম হ'ব তাৰ ফলত কি হ'ব আমিয়ে বানপানীত ডুবি মৰিব লাগিব হয়নে আপুনি যে ইমান ধুনীয়াকে নাটকীয় সুৰত কথাবোৰ বুজাই আছে সঁচা কথা কৈছে আপুনি লাজ পালে নহ'ব তুমি কিয় তোমাৰ আপুনি যাব পেলাই এইবোৰ দেখিছে না এইবোৰ চাওক দাদা এইবোৰ চাওক এইবোৰ এনেকুৱা মানুহৰ কাৰণে গোটেই বানপানী হৈছে অই খেতি খেতি নাহিব আকৌ মই কৈ দিছো খেতি খেতি নাহিব আকৌ মোলে তাৰপিছত কথাবোৰ বুজাই আছে আপুনি মোক দুখ দুখ কিয় দি আছে আপুনি বেলেগক গৈ নুবুজাই কিয় তেওঁক বুজাওক তেওঁক বুজাওক এই চবকে বুজাওক চবকে বুজাব শুনিব শুনিব আমি চবে মন দি শুনা উচিত এতিয়া আমাৰ কি হয় আমি সকলোৱে ভাবো যে প্লাষ্টিক ব্যৱহাৰ মই কিয় বন্ধ কৰিম আগতে তেওঁ বন্ধ কৰক এই দাদাই বন্ধ কৰক এওঁ ব্যৱহাৰ কৰক এওঁ বন্ধ কৰক নহয় আমি প্ৰথমতে নিজে প্লাষ্টিক ব্যৱহাৰ বন্ধ কৰিব লাগিব ব্যৱহাৰ কৰা বন্ধ দেখিলে নিজে কৰিব যে প্লাষ্টিক ব্যৱহাৰ আমি কৰিব নালাগে আচ্ছা আপোনালোকে কওক প্লাষ্টিকৰ ব্যৱহাৰ আমি কৰিব লাগে নে নালাগে নালাগে লাগে নে নালাগে নালাগে অকণমান জোৰত ক'ব লাগে নে নালাগে নালাগে প্লাষ্টিক ব্যৱহাৰ কৰিলে কি হয় সেই প্লাষ্টিক এই যে মাটিত পৰিব এজনৰ নিচিনা মানুহৰ কাৰণে গোটেই গুৱাহাটীখন পানীয়ে বুঢ়ি পৰিছে একেবাৰে তাৰ বিকল্প আছে প্লাষ্টিকৰ মোনাৰ সলনি আমি কাগজৰ মোনা ব্যৱহাৰ কৰিব লাগে মাছ মাংস কাগজৰ মোনাৰ কাৰণে তেনেকুৱা ধৰণৰ কাগজৰ মোনা ওলাইছে ক'ত ওলাইছে আপুনি কাগজৰ প্লাষ্টিকৰ গিলাচৰ